নমস্কার, নাইন নিউজলৈ আপোনালোকক স্বাগতম জনাইছো। আজি ৰাতিপুৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ দিব লৈছো। এই মুহূৰ্তত দিব লৈছো প্ৰথমটো খবৰ, এটা ব্ৰেকিং নিউজ। নিশাৰ পৰাই ভয়ংকৰ ৰূপ ল'ব ঘূৰ্ণীবতাহ দানাই। বতৰ বিজ্ঞান কেন্দ্ৰই জনতাক দিলে এতিয়া সতৰ্কবাণী। প্ৰশাসনে জাৰি কৰিলে নতুন এছপি। ভয়ংকৰ ঘূৰ্ণীবতাহত পৰিণত বংগোপসাগৰ সৃষ্টি হোৱা গভীৰ নিম্নচাপ। এটা নিম্নচাপৰ পৰা সৃষ্টি হ'ল ঘূৰ্ণীবতাহ দানা। নিশালৈ উৰিষ্যা আৰু পশ্চিমবংগৰ উপকূলত পৰিব এতিয়া প্ৰভাৱ। পুৰী আৰু সাগৰদ্বীপৰ মাজেৰে ভূখণ্ডত খুন্দা মাৰিবহি দানাই। ভিতৰকণিকা আৰু ধামৰাৰ মাজেৰে আহিব সামুদ্ৰিক দৈত্যৰ দানা। উপকূলত খুন্দিওৱাৰ সময়ত এতিয়া দানাৰ গতিবেগ হ'ব 120 কিলোমিটাৰ। এটা 25 অক্টোবৰৰ পৰা প্ৰচণ্ড শক্তিৰে দানা অধিক শক্তিশালী হ'ব। দানাৰে মোকাবিলা কৰিবলৈ এতিয়া পশ্চিমবংগ উৰিষ্যাত ব্যাপক তৎপৰতা। উৰিষ্যাত 14 জিলাত 3 দিনলৈ বন্ধ এতিয়া স্কুল কলেজ। পশ্চিমবংগৰ 7খন জিলাত 26 জুলাইলৈ বন্ধ এতিয়া স্কুল কলেজ। পূৰ্ব আৰু দক্ষিণ পূব ৰেলৱে বাতিল কৰিছে 150ৰো অধিক ৰেল। এটা কেন্দ্ৰৰ পৰাই উৰিষ্যালৈ মুঠ NDRFৰ 20টা বাহিনী প্ৰেৰণ কৰিছে। পশ্চিমবংগলৈ প্ৰেৰণ কৰা হৈছে এতিয়া 13টা বাহিনী। উপকূলীয় ৰক্ষী বাহিনীকে ধৰি 500ৰো অধিক গোট এতিয়া সাজু কৰা হৈছে। প্ৰতিটো গোটেই যিকোনো পৰিস্থিতিত চলাব উদ্ধাৰ অভিযান। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, HSLC পৰীক্ষাৰ্থীসকলৰ বাবে অত্যন্ত জৰুৰী খবৰ। আজিৰে পৰা আৰম্ভ হ'ব HSLCৰ বাবে প্ৰপত্ৰ পূৰণৰ প্ৰক্ৰিয়া। এই মুহূৰ্তত দিব লৈছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, HSLCৰ পৰীক্ষাৰ্থীসকলৰ বাবে অত্যন্ত জৰুৰী খবৰ। আজিৰে পৰা আৰম্ভ হ'ব HSLCৰ বাবে প্ৰপত্ৰ পূৰণৰ প্ৰক্ৰিয়া। ইতিমধ্যে বিদ্যালয়সমূহলৈ এই সন্দৰ্ভত জাৰি কৰা হৈছে জাননী। অনলাইনত প্ৰপত্ৰ পূৰণ কৰাৰ অন্তিম তাৰিখ 14 নৱেম্বৰ। অনলাইন পে'মেণ্ট চালান জেনেৰেশ্যন শেষৰ দিন হৈছে 15 নৱেম্বৰ। এটা চালান পে'মেণ্টৰ শেষৰ দিন ধাৰ্য কৰা হৈছে 18 নৱেম্বৰলৈ। এই ৱেবছাইটটোত কৰিব লাগিব অনলাইন প্ৰপত্ৰ পূৰণ। আৰু অনলাইন চেকলিষ্ট শুধৰণি মুকলি থাকিব 30 নৱেম্বৰলৈকে। এটা HSLCৰ পৰীক্ষাৰ্থীসকলৰ বাবে অত্যন্ত জৰুৰী খবৰ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, মুছলমানৰ বহুবিবাহৰ পক্ষত এতিয়া ন্যায়ালয়ৰ বৃহৎ ৰায়। বহুবিবাহ পঞ্জীয়নৰ কোনো বাধা আৰোপ কৰিব নোৱাৰিব বুলি ৰায় দিলে ন্যায়ালয়। এটা দম্পতীৰ আবেদনৰ ভিত্তিত এটা উচ্চ ন্যায়ালয়ৰ এই ৰায় ঘোষণা কৰিছে। মুছলমানৰ এতিয়া বহু বিবাহক লৈ ন্যায়ালয় বৃহৎ ৰায়দান। বাধা আৰোপ কৰিব নোৱাৰিব মুছলমানৰ বহুবিবাহৰ ক্ষেত্ৰত। এটা মুছলিম পাৰ্চনেল আইনে অনুমতি দিয়ে এই বহুবিবাহ কৰাত। বহুবিবাহ পঞ্জীয়নটো বাধা দিব নোৱাৰিব এতিয়া মুছলমান পুৰুষক। মুছলিম পাৰ্চনেল আইনে অনুমতি দিয়ে এই বহুবিবাহ পঞ্জীয়নত। এটা দম্পতীৰ আবেদনৰ ভিত্তিত বোম্বে উচ্চ ন্যায়ালয়ত এই ৰায় প্ৰদান কৰে। একে সময়তেই 4গৰাকীকৈ পত্নী ৰখাৰ অনুমতি আছে মুছলমান পুৰুষৰ। তৃতীয় বিবাহ পঞ্জীয়নৰ অনুমতি বিচাৰি আবেদন কৰিছিল দম্পতীটোৱে। এটা মুছলমানৰ বহু বিবাহক লৈ ন্যায়ালয়ৰ বৃহৎ ৰায়দান। এটা বাধা আৰোপ কৰিব নোৱাৰিব মুছলমানৰ বহুবিবাহৰ ক্ষেত্ৰত। এটা মুছলিম পাৰ্চনেল আইনে অনুমতি দিয়া বহুবিবাহ কৰাত। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, স্মাৰ্ট মিটাৰক লৈ এটা কঠোৰ হৈ পৰিছে শক্তি বিভাগ। স্মাৰ্ট মিটাৰ নলগোৱাৰ বাবে কৰ্তন কৰিলে এতিয়া বিদ্যুৎ। স্মাৰ্ট মিটাৰ লগাব নিদিয়াত অন্ধকাৰত ডুব গ'ল এখন গাঁও। স্মাৰ্ট মিটাৰক লৈ এতিয়া কঠোৰ হৈ পৰিছে শক্তি বিভাগ। সকলোৰে ক্ষেত্ৰত স্মাৰ্ট মিটাৰ স্থাপনৰ বাধ্যতামূলক। স্মাৰ্ট মিটাৰ নলগোৱাৰ বাবে কৰ্তন কৰিলে বিদ্যুৎ। স্মাৰ্ট মিটাৰ লগাব নিদিয়াত অন্ধকাৰত ডুব গ'ল এখন গাঁও। এটা 90 ঘৰ মানুহৰ বিদ্যুৎ কৰ্তন কৰি দিলে শক্তি বিভাগে। স্মাৰ্ট মিটাৰ লগাব নিদিয়াত অন্ধকাৰত ডুব গ'ল এখন গাঁও। এটা 90 ঘৰ মানুহৰ বিদ্যুৎ কৰ্তন কৰি দিলে শক্তি বিভাগে। স্মাৰ্ট মিটাৰ সংযোগ নকৰালৈকে এতিয়া শক্তি বিভাগে নিদিয়ে বিদ্যুৎ। দেশৰ কেইবাখনো জিলাত স্মাৰ্ট মিটাৰ লগোৱাৰ কাম কাজ আৰম্ভ কৰা হৈছে। এটা অসমতো স্মাৰ্ট মিটাৰক লৈ অব্যাহত আছে প্ৰতিবাদ। স্মাৰ্ট মিটাৰক লৈ এতিয়া এইবাৰ প্ৰতিবাদ হৈছে বিহাৰতো। বিহাৰৰ মুখ্যমন্ত্ৰী গৃহ জিলা নালন্দাত স্মাৰ্ট মিটাৰক লৈ এতিয়া প্ৰতিবাদ সাব্যস্ত কৰে। সেই সময়তেই স্মাৰ্ট মিটাৰ বিৰুদ্ধে প্ৰতিবাদ এতিয়া ৰাইজৰ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ, মুছলমানসকলক দ্বিতীয় শ্ৰেণীৰ নাগৰিক নহয় নেকি?
অসমৰ মুছলমান ন্যায় বিচাৰি দিল্লী কপাবলৈ এতিয়া সাজু সংখ্যালঘু সংগঠন। এটা মুছলমানসকলে কিয় অন্যায় পায় ভূমিৰ অধিকাৰ, তাক লৈ প্ৰশ্ন উঠিছে। দ্বিতীয় শ্ৰেণীৰ নাগৰিক নেকি মুছলমানসকল, প্ৰশ্ন কৰিছে। এটা মুছলমানক কিয় দিয়া হোৱা নাই ভূমিপত্তা, ভূমিপত্তা দিয়াৰ পৰিৱৰ্তে সংখ্যালঘুৰ ওপৰত চলাইছে এটা উচ্ছেদ, আৰু কিয় বাৰম্বাৰ সংখ্যালঘু লোকক দিয়া হৈছে বাংলাদেশীৰ ৰক্ষা। এটা বাৰম্বাৰ ধৰ্মীয় সংখ্যালঘুক টাৰ্গেট কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। 14 নৱেম্বৰত এটা দিল্লী কবাব সংখ্যালঘু সংগঠনে দিল্লীৰ যন্তৰ মন্তৰত ABMSUয়ে সাব্যস্ত কৰিব প্ৰতিবাদ। এটা দ্বিতীয় শ্ৰেণীৰ নাগৰিক নেকি মুছলমানসকল, তাক লৈ প্ৰশ্ন কৰিছে সংগঠনটোৱে। এটা মুছলমানক কিয় দিয়া হোৱা নাই ভূমিপত্তা, ভূমিপত্তা দিয়াৰ পৰিৱৰ্তে সংখ্যালঘুৰ ওপৰত চলাইছে উচ্ছেদ অভিযান। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। মুছলমান, কুচাৰ্চবংশী, বড়ো, আদিবাসী কাকোৱে এতিয়া উচ্ছেদ কৰিব নিদিওঁ। এটা জাতিৰ ওপৰত উচ্ছেদ চলালে ওলাই আহিব লাগে লোক, সকলো লোক। এটা উচ্ছেদৰ বিৰুদ্ধে গৰজি উঠিল বিধায়ক অখিল গগৈ। মুছলমান, কুচাৰ্চবংশী, বড়ো, আদিবাসী কাকোৱে এতিয়া উচ্ছেদ কৰিব নিদিওঁ বুলি কৈছে অখিল গগৈয়ে। এটা জাতিৰ ওপৰত উচ্ছেদ চলালে ওলাই আহিব লাগে সকলো লোক। উচ্ছেদৰ বিৰুদ্ধে গৰজি উঠিল এতিয়া বিধায়ক অখিল গগৈ। BTEDৰ এটা পৰিয়ালকো উচ্ছেদ কৰিলে সন্মুখীন হ'ব বৃহৎ প্ৰতিবাদৰ। এটা মুছলমানৰ উপৰিও বড়ো আদিবাসীৰ ওপৰত চৰকাৰে চলাইছে দানৱীয় উচ্ছেদ। উচ্ছেদ ভূমিপত্তাৰ বাবে এতিয়া ধাৰাবাহিক আন্দোলন কৰিব লাগে জনতাই। এটা মুছলমান, কুচাৰ্চবংশী, বড়ো আৰু আদিবাসী কাকোৱে এতিয়া উচ্ছেদ কৰিব নিদিওঁ বুলি কৈছে বিধায়ক অখিল গগৈয়ে। এটা জাতিৰ ওপৰত এতিয়া উচ্ছেদ চলালে ওলাই আহিব লাগে সকলো লোক। এটা উচ্ছেদৰ বিৰুদ্ধে গৰজি উঠিল বিধায়ক অখিল গগৈ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। শীঘ্ৰেই বন্ধ কৰক আমাক লুটি হোৱা স্মাৰ্ট মিটাৰ, অন্যথা পঞ্চায়ত নিৰ্বাচনত ভোট বৰ্জন কৰিম। পঞ্চায়ত নিৰ্বাচনৰ বাবে স্মাৰ্ট মিটাৰৰ প্ৰত্যাহাৰ দাবীত শ শ মহিলাৰ ভোট বৰ্জনৰ হুংকাৰ। শক্তি বিভাগৰ কাৰ্যালয়ত উত্তাল প্ৰতিবাদ, উত্তপ্ত পৰিস্থিতি। শীঘ্ৰেই বন্ধ কৰক আমাক লুটি হোৱা স্মাৰ্ট মিটাৰ, অন্যথা আমি পঞ্চায়তত নিৰ্বাচনত ভোট বৰ্জন কৰিম। পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে ভোট বৰ্জনৰ হুংকাৰ দিলে শ শ মহিলাই। এটা স্মাৰ্ট মিটাৰৰ প্ৰত্যাহাৰৰ দাবীত ওলাই আহিল শ শ মহিলা। ৰঙিয়াৰ শক্তি বিভাগৰ কাৰ্যালয়ত এটা উত্তপ্ত পৰিস্থিতি। ৰঙিয়াত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ওলাই আহিল এতিয়া শতাধিক মহিলা। স্মাৰ্ট মিটাৰ পৰিৱৰ্তে পূৰ্বৰ মিটাৰ উভতাই দিয়াৰ দাবীৰে এতিয়া উত্তাল প্ৰতিবাদ কৰে। আমাৰ দাবী নামানিলে বৰ্জন কৰিম আগন্তুক পঞ্চায়তৰ নিৰ্বাচন। বিভাগৰ কাৰ্যালয়ত এতিয়া বিভাগীয় কৃতপক্ষক জবাবদিহি এটা শোভিত মহিলা। শীঘ্ৰেই বন্ধ কৰক এতিয়া আমাক লুটি হোৱা স্মাৰ্ট মিটাৰ, এনেদৰে মন্তব্য কৰে শ শ মহিলাই। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। দানাই লৈছে এতিয়া ভয়ংকৰ ৰূপ, দানাই নিশালৈ চলাব পাৰে সন্ত্ৰাস, ধুমুহা বজ্ৰপাতে ৰাজ্যটো বতৰে ল'ব এতিয়া কাল ৰূপ। অসমৰো 10খন জিলালৈ এতিয়া দানাক লৈ হাই এলাৰ্ট জাৰি কৰিছে। এটা সাগৰীয় ঘূৰ্ণীবতাহ দানাই লৈছে অধিক ভয়ংকৰ ৰূপ। নিশাৰে পৰা ৰাজ্যৰ ঠাই ঠাই আৰম্ভ হৈছে কিনকিনীয়া বৰষুণ। মাজনিশা ধুমুহা বজ্ৰপাতেৰে ৰাজ্যটো বতৰে ল'ব পাৰে কাল ৰূপ। এটা বিশেষকৈ উৰিষ্যা, পশ্চিমবংগত সাগৰীয় ঘূৰ্ণীদানাৰ পৰিব এটা বিশেষ প্ৰভাৱ। দানাৰ তাণ্ডৱৰ আশংকাৰে বাতিল কৰা হৈছে 500ৰো অধিক ৰেল। এটা দানাৰ বাবেই 16 ঘণ্টাৰ বাবে বন্ধ কৰা হৈছে বিমানৰ সেৱা। অসমৰো 10খন জিলাত এতিয়া দানাক লৈ জাৰি কৰা হৈছে হাই এলাৰ্ট। এটা গুৱাহাটীকে ধৰি 10খন জিলাত বতৰ বিজ্ঞান বিভাগৰ য়েল্ল' এলাৰ্ট জাৰি কৰিছে। এটা ধুবুৰীৰ দক্ষিণ খালমৰা, গোৱালপাৰা, কোকৰাঝাৰত এলাৰ্ট জাৰি কৰিছে। বাক্সা, বঙাইগাঁও, বৰপেটা, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জতো হাই এলাৰ্ট জাৰি কৰিছে। এটা দানাৰ সৈতে যুঁজিবৰ বাবে সষ্টম হৈ আছে NDRF আৰু SDRF। দানাৰ বিপদৰ প্ৰতি লক্ষ্য ৰাখি বহু অঞ্চলৰ স্থানীয় বাসিন্দাক আঁতৰাই দিছে প্ৰশাসনে। এটা সাগৰীয় ঘূৰ্ণীবতাহ দানাই লৈছে অধিক ভয়ংকৰ ৰূপ।